গধূলি সময়খিনি উপভোগ কৰিবলৈ চাওকচোন। চৰাই জাক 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 কৰি গৈছে। ঘৰলৈ আহি পালোহি। আহি পোৱাৰ লগে লগে ঘৰৰ অৱস্থা কি হৈছে জানেনে? আৰু কুকুৰাই গোটেই মোৰ বাৰী খুচৰি মুচৰি এদায় কৰি পেলালে। এইফালে লাই গছ ভাঙি চিঙি লাভা লগতে এইবোৰ ফ্ৰেঞ্চবিনবোৰো পুৰা ভাঙি দিলে, গছ ভাঙি দিছে এইবোৰ। উপায় নাই, জীৱনটোত কোনফালে কৰিলে, ইফালে কৰিলে সিফালে নোৱাৰোগৈ, ইফালে কৰিলে সিফালে নোৱাৰিছোঁ। এফালে এয়া চাওকচোন কুকুৰাই কি গতি কৰিলে। এইবিলাক এয়া লাই সিঁচি থোৱা হৈছিলে, এয়া এইটো ছাইডত লাই ওলালে, এয়া প্ৰকাণ্ড প্ৰকাণ্ড গাঁত কৰি দিলে। আইঐ কিনো কৰিলে কুকুৰাখিনিয়ে, কৃষ্ণ কৃষ্ণ। লাই শাক বুলি ক'বলৈ নাই, লাই শাকৰ একেবাৰে গছে নাই, গোটেই লাই শাকখিনি গোটেই দৰাটোৱে শেষ। বুজাবলৈ ভাষাই নাই, ইয়াত এইখিনি ভোট জলকীয়া পুলি ৰুই থৈছিলোঁ। এয়া এইখিনি ভোট জলকীয়া পুলি, ভোট জলকীয়া পুলি দি থৈছিলোঁ ইয়াত। গোটেইখন শেষ কৰি পেলালে ঐ কুকুৰা। কিনো ক'ম, কাকনো ক'ম, উপায় নাই। অকলশৰীয়া মানুহ হ'লে বহুত বেছি কষ্ট আচলতে। জলকীয়া পুলিখিনি ওলাইছিলে, ক'বলৈ ভাষাই নাই। আহি পাই ইমান ভাগৰ, ইমান কষ্টৰে আহিছোঁ, আহি এয়া দেখা লচুনখিনি ওলাইছেগৈ। আৰু বৰষুণ নাই, পানী মাৰিব একেবাৰে সময়ে নাই আকৌ জীৱনটোত। ইফালে কৰিলে সিফালে নোৱাৰিছোঁ, ইফালে কৰিলে সিফালে কেনেও কেও নোৱাৰিছোঁ আকৌ। এফালে ধনিয়া, এফালে বিলাহী আছিলে এয়া গছবোৰ। কুকুৰা যে নপোহো বুলি আছিলোঁ, কুকুৰা একদম পোহাৰ অকণো ইচ্ছা নাছিলে মোৰ। তাৰপৰা আকৌ ভাবিলোঁ এই ঘৰতে থাকিম, কিনো কৰিম, গৰু ছাগলীকেইটা আছে, লগতে কুকুৰাকো এজনী দুজনী নপোহো, পুহিলে সৰহকৈ পোহো বুলি দহজনী কুকুৰা কিনি আনিছিলোঁ। দহজনী কুকুৰা কিনি আনি আজি এয়া দেখিছেনে, সেয়া সেইফালে চাওকচোন। এয়া মুঠতে এডোখৰ লাই শাক একজোপা নোহোৱাকৈ খাই ফিনিছ কৰি দিছে, আৰু গোটেই গাঁত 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 কৰি পেলালে। সঁচা আকৌ মোক পথাৰতে মানুহজনে কৈছে, এতিয়া ক'লেনো কি হ'ব, উপায় নাই, ভাষাই নাই। যি সৰিয়হখিনি ইমান ধুনীয়া হৈছে, গছবিলাক চাওকচোন ইমান ধুনীয়া হৈছে, পুৰা ধুনীয়া হ'লেই, ফুল ফুলিব আৰম্ভ কৰিলে। কিন্তু এতিয়া বৰষুণ এজাক পাব লাগিছে সৰিয়হখিনিত। এতিয়া যদি সৰিয়হখিনিত বৰষুণ এজাক পোৱা হ'লে বহুত বেছি ধুনীয়া সৰিয়হ হ'ল হ'লে। মই নিজেই সিঁচিব জানো আচলতে, সিঁচিব জানিলেনো কি হ'ব, তথাপিও অকণমান ভুল হ'ব বুলি মই নিচাদৰ এজন মাতিলোঁ। নিচাদৰজনে ক'ৰবাত ক'ৰবাত নিসিঁচিলে আচলতে, কাণে শুনি নাপায় যে আচলতে, দেখাই দিলেও গম নাপায় নিচাদৰজনে। অন্তত বুজাই দিব পৰা, বুজাই কিনে কৈ দিব পৰা উপায় নাই, সেইকাৰণে এনেকুৱা হ'লে। এইফালে মটৰতো কোৰ মাৰিব লাগে, লগতে এইখিনি আলু। পুৰা বতৰটো শুকান হৈ আছে যে, সেইকাৰণে আলুখিনি এনেকুৱা এনেকুৱা লাগিছে। আজি আজি বহুত লোকচান হ'ল আচলতে পথাৰত। মই মানুহজন ঘৰত থাকে, মই পথাৰত থাকোঁ, সেইকাৰণে ইমান অসুবিধা হোৱা নাছিলে। মানুহজন এতিয়া নথকা, আজি ধান চপাবৰ কাৰণে গুচি গ'ল। ধান চপাব যাওঁতে ছাগলী সোমাই মুঠতে 60 জোপামান আলু খাই দিলে। ছাগলীও হণ্ট্ৰাক চলাইছে, কুকুৰাও হণ্ট্ৰাক চলাইছে, মুঠতে শান্তিয়ে নাই হয় জীৱনবিলাকত, শান্তি একেবাৰে নাইকিয়া হৈছে। এইখিনি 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 বৰ ধুনীয়াকৈ ওলালে। এইখিনি আলু হৈছে হেৰি কি কবিলে, মই ঘৰতে থৈছিলোঁ কঠীয়া, বিলাহী আলু, কঠীয়াটো ঘৰতে থোৱা হৈছিলে। আৰু এইখিনি এইখিনি হৈছে শ্বিলং আলু ৰুইছিলোঁ, কিনি আনি কিনে ৰুইছিলোঁ, ভাল হোৱা নাই, নাই উঠা। এইবোৰ কলঘৰত থৈ দিয়া আলু চাগে ভালকৈ উঠা নাই। আলুৰ গছ এয়া,
আলুটো হতো আনকি উখুলাই খাই দিছে। আইও এদা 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 একেবাৰে আলু তালু উলিয়াই যাকে খাই দিলে ছাগলীয়ে। সন্ধিয়াই হল, ঘৰলে যাবই হল, খাই দিলে বহুতখিনি ছাগলীয়ে। ছাগলীয়ে ইমানখিনি সৰিয়হ খালে কি কম কোনেনো বুজিব, বৰ দুখ লাগে আচলতে। ইমান কষ্ট হয় জীৱনটোত, কিন্তু কষ্টৰ ফল কেতিয়াবা বৰ বেয়াকে বেয়া হয়। ইমান কষ্ট কৰিছোঁ, ইমান কষ্ট কৰিছোঁ, ইফালে কৰিলে সিফালে নোযোৰা সময়খিনি আচলতে এনেকুৱা কাৰণ হৈছে। ইমানখিনি লগাইছিলোঁ সৰিয়হ, বহুতখিনি ছাগলীয়ে খায়ে পেলাইছে। আজিলৈ হ'ব। যদি ভিডিঅ'টো ভাল লাগিলে প্লিজ অকণমান সহায় কৰিব বুলি আপোনালোকক আশা কৰিলোঁ। আজি আমাৰ পথাৰ ধান কাটি শেষ হ'ল আৰু, সেইকাৰণে কেলে আকৌ বুটলি আন লাগে। ইফালে মানুহজন আৰু আমাৰ খুৰীয়ে এয়া ৰবাব টেঙা কটা ব্যস্ত, দুটা টেঙা লৈ আহিছে। আজি পুৰা খাম আৰু ৰবাব টেঙা। বহুত বেছি কষ্টৰে আজি ধানখিনি কটা হ'ল। ইমান বেয়াকে পৰিছিলে ধানখিনি, পুৰা মুঠতে এইটো মূৰে সিটো মূৰে পুৰা বতাহ ধুমুহা দিয়াৰ নিচিনা লাজ। আজি দুবাৰটো চাৰি বিঘা ধান কাটিলো, ইমান কষ্ট নেপালো। আজি এবেলা ধান কাটিয়ে যিমান কষ্ট পালো, পিঠি কঁকাল পেট বিষাই গ'ল পুৰা, কাঁচি টানোতে টানোতে। এফালে ল'ৰা স্কুলৰ পৰা আহি ইয়াতে কাপোৰ কানি খুলি দিলোঁ পথাৰতে। এইফালে খুৰীহঁতৰ খুৰী ল'ৰাটো ভাইটিও আহিলে স্কুলৰ পৰা, তাৰো এক্সাম আছিলে, পৰীক্ষা আছিলে, সিও খোজকাঢ়ি কাঢ়ি পথাৰ পালেহি। আধুন কোচত নবহিয়া, পুৰা পিঠি বিষাইছে, তুমি যোৱা আঁতৰি দিয়া, এইফালে বহা, ভালকৈ বহা। ল'ৰা নাচিয়ে দেখাইছে পুৰা। এয়া ৰবাব টেঙা ইমান ধুনীয়াকে কাটিছে, পুৰা বীজ জলকীয়া দি দি চবে নিজৰ নিজৰ কাঁহীয়ে খাই ব্যস্ত। কেনেকুৱা লাগিছে ককাই দেউ, মই চাম গাংগুলী। ল'ৰাটোৱে চুঙি চুঙি খাইছে পথাৰত আলু পিটিকা ভাত, আলু পিটিকা ভাত। এফালে আমাৰ এটা ঘৰ হৈ হেৰি নাখায়, না দাইল খায়, না কণী খায়, না মাছ খায়, না মঙহ খায়, আলু ভাজি আলু ভাজি আলু ভাজি। মাছ খাওঁ, এডোখৰি কৈছে তাকো সৰু মাছটো খাওঁ, ডাঙৰ মাছ খাওঁ, এইটো পুটুকন গাহৰি। লগতে আৰু পুৰা বীজ জলকীয়া দি দিছো আমাৰ চাটনিটোত, আজি ভাত পথাৰৰ ভাত লাষ্ট, আমাৰ নিজৰ পথাৰত দাইল আৰু অমিতা তাতে দাইলতে দিয়া আছে, তাৰপাছত মূলা পাত, মূলা আলুটো ভাজা আৰু কি আলু চাটনি, আলু পিটিকা আৰু নিজৰ ভাতটো লৈ লওঁ। এবাৰ এটাকে আলপৈচান ধৰি আছিলো, খন্তেক বহি লৈছো ধানখিনি কাটি শেষ হোৱাৰ কাৰণে আৰু ভাতো খাই উঠিলো। এতিয়া এইখিনি বৰা হেৰি কি বুঢ়া বোলে থোপা বুঢ়া ন, থোপা বুঢ়া, এয়া ফুল যেনেকে থোপা থোপাকে লাগে এই ধানটো সেনেকে লাগে। আমাৰ পেহীয়ে এমুঠি ধান আনি কিনে কঠীয়া পাৰি থৈছিলে, ইয়াৰ ৰুইছিলে, তেৰ মুঠি ওলাইছিলে, তাৰে কেমুঠিমান কঠীয়া অহা বছৰ হ'ব বুলি পেহীয়ে ললে, মই ছমুঠি ললো, পেহীয়ে ছমুঠিমান ললে, খুৰীয়ে এমুঠি এনেই ঘৰত থৈ দিম বুলি লৈ গ'ল। সেইকাৰণে ইয়াতে বাচি লৈছো, পাতখিনি আনি কিনে ধুনীয়াকে থৈ দিম অহা বছৰ কঠীয়া হ'ব বুলি। অকণমান দ হ'ব লাগে ঠাইডোখৰ এই ধানখিনি ৰোৱা, বৰ ধুনীয়া হয় ধানখিনি। এয়া মুঠতে পুৰা ফুলপাহৰ নিচিনা, এয়া এনেকুৱাকে লাগে, এয়া এইখিনি সেইকাৰণে কঠীয়া যিমানখিনি হয় কঠীয়া হ'ব, এবছৰে এবছৰে অকণমান বাঢ়ি বাঢ়ি যাব। পথাৰৰ পৰা বিদায় লৈছো আৰু এতিয়া, সেইফালে দেখিছে নহয় ট্ৰেক্টৰ, আমাৰ মামাহঁতৰ ট্ৰেক্টৰ গাড়ীত ধান নিব লৈছিলে, পথাৰতে মাৰিছিলে। বেগটো বৰ গধুৰ হৈছে, টিফিন ফ্লাস্ক বটল ঢেৰ কিবা কিবি আছে, সেইকাৰণে বহুত গধুৰ হৈ গৈছে বেগটো। তেতিয়া আজি মানুহজনে এতিয়া টঙাল তুলি আছে পথাৰত,
টঙালৰ বাঁহ লৈ গৈছে।